গুড মৰ্ণিং গাইজ, মৰ্ণিং ফ্ৰম হোম। তো মানে আজি এটা চানডে ৰাইডত গৈ আছো। চানডে ৰাইডটো মানে বহুত দিন হ'ল মানে মই কেমেৰা মানে লৰাই নাছিলোঁ, বিকজ মোৰ লগত মানে কি হৈছে, মোৰ চেনেলটো মানে কোনোবা মানে মোৰ ফ্ৰেণ্ডে হ'ব বা কোনোবা হ'ব মানে কি কৰিছে, পাছৱৰ্ড চাছৱৰ্ড চেঞ্জ কৰি দিছে। তাহত মানে অ'টিপি যোনটোত আহে যে ৰিকভাৰী ফোন নাম্বাৰৰ নাম্বাৰ চাম্বাৰ চেঞ্জ কৰি দিছে। তো মানে মই বহুত দিন হ'ল মানে ভিডিঅ' বনোৱা নাছিলোঁ সেইকাৰণে। তো মানে মোৰ লগ যিমান আছে চবে চাৰ্জ কৰিলে, একো নহয় মানে লাইফত আপছ এণ্ড ডাউন আহি থাকে, একো প্ৰব্লেম নহয়। তো আৰু এটা চেনেল হ'ল ভিডিঅ' বনা বুলি ক'লে, তো ময়ো মানে ভবা নাছিলোঁ আৰু বনাম বুলি, একদম মন নাছিল আৰু মানে এইটো চেনেলটো মানে হোৱাৰ কাৰণে। চ' মানে ভাবিলোঁ একো নহয় আহি থাকে আপছ এণ্ড ডাউন, তো ভিডিঅ'টো বনাই দিওঁ বুলি ভাবিলোঁ। চ' সেইকাৰণে মানে আজি বহুত দিনৰ মূৰত, বহুত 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 দিনৰ মূৰত আজি এটা চানডে ব্ৰেকফাষ্ট ৰাইডত গৈ আছোঁ। নাজানো কি চাব লাগিব ৰাইডৰ পৰা আহি ক'ত যাই আছো। কমল কিবা কৈ দিয়া, 123 123। হ্যাঁ ভাইয়া, ভাইয়া ফুল কার তো
또 가르츠 엔진이 되겠죠. 와우. 또 가르츠 엔진이 되긴 것도 비홀. 또 이만해 비카 다이단 뭐 엔진이 되죠. অসেন এটা মানে আমি দেশি যোগার অকমান করেছো দেশি যোগার করে যা সাও গেরে সাও কত দেখা পাও নাকি কবার দেখা পালে আহি যাম শিলং আজি মানে জামে শিলং আহ আমার দেশি যোগার কিটা মানে এরি নে দিয়ে লব কাম আহে জি মানে জি সাও গেরে দেখা পাও লগে লগে বনাই লম মানে রাইডৰ পৰা আহি গলো মানে কি হল তাতে গলো মানে কৰোনা মানে সার্টিফিকেট নহা কৰি মানে যাব নিদিলে মানে তাতে আৰু তাতে কৰোনা টেষ্ট কৰিলে মানে 500 কৰি লয় তো মানে সেই কাৰণে আমি নগলো আৰু মানে ৰিটাৰ্ণ আহি গলো তাৰ পৰা আৰু মানে আহোতে মানে ব্লগ কৰিব মনে নকলে ক তো কি আৰু ব্লগ কৰিম সেই কাৰণে মানে ডাইৰেক্ট আৰু ইয়াতে ব্লগটো এন কৰি দিছো তো যদি ব্লগটো ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব মোৰ চেনেলটো যিহেতু নতুন হয় মানে নিউলি খুলিছো মানে আগৰ চেনেলটোতো গমে পাইছে কি হৈছে তো এইটো চেনেলটো যিমান মানে যিমান পাৰে সিমান লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব টিল দেন বাই বাই টাটা